যোৱা শুকুৰবাৰ দিনা হোৱাটছআপ যোগেদি কিছুমান ব্যৱসায়িক সৰু সুৰা ব্যৱসায়িক ধন দাবী কৰিছে, কেলো 5 লাখকৈ কৰিছে। এইটো দুৰ্ভাগ্যজনক কথা, যি সময়ত আমাৰ অসম চৰকাৰ আৰু ভাৰত চৰকাৰে মানে শান্তি আনিছে দেশত কিবা অসমত, সেই সময়ত কেলোৱে আলোচনাত আহিও এই ধৰণৰ মানে কৰাটো দুৰ্ভাগ্যজনক কথা। তো এইটো আমি স্থানীয় বাসিন্দা হিসাবে আমাৰ NLAB সংগঠনৰ তৰফৰ পৰা আমি ধিক্কার জনাইছোঁ। এইটো হ'ব নালাগে, এনেকুৱা মানে মানুহক আতংক কৰি মানুহক মানে মানসিক চাপ আৰু জীৱন শংকা ভোগাব নালাগে। কচুগাঁও আৰু গুৰুফেলা অঞ্চলত কিমানজন ব্যৱসায়িক ধন দাবী দিয়া বুলি আপোনালোকে অনুমানিক? গুৰুফেলাত 20-25 জন আছে, কচুগাঁৱত 5-7 জন আছে, গোসাইগাঁওতো 5-7 জন এনেকুৱা। 5 লাখকৈ টকা বিচাৰিছে? হয়, 5 লাখকৈ বিচাৰিছে। হয়, টকা দিয়াৰ বাবে ভাবুকি প্ৰদান কৰিছে। ধন দাবী কৰাটো অতি নিন্দনীয়। আমাৰ ইয়াত আমি সকলো জনগোষ্ঠী একেলগে আমি বসবাস কৰোঁ, আৰু আজিলৈকে আমাৰ কোনো বিভেদ ঘটা নাই। আৰু এনেকা আমাৰ জনাত মানে 10 জন গুৰুফেলাত দিছে আৰু নজনাত আৰু বহুত আছে। তো আমাৰ এইটো এটা কমিউনিয়াল ক্লেছ লগাবার বুদ্ধি সিহঁতে কৰিছে, আৰু এইটো চক্ৰক চৰকাৰে মানে অতি সোনকালে এইটো মানে ওলাব লাগে, আৰু আমাৰ বজাৰৰ দিশে চাই পেলাই এটা ৰাউণ্ড দি ক্লক এটা ডিউটি দিব লাগে পুলিচত, এক্সেকশ্যন ফোর্স হলেও দিব লাগে, যাতে মানুহে মানে নিরাপত্তাত মানে অলপ সজাগ হয়। ব্যবসায়ীসকলে কিমানকৈ টকা দাবি কৰিছে? আমি জনা মতে মানে প্ৰত্যেক যিমান আছে ডিমাণ্ড পত্র তাতে 5 লাখকৈ ডিমাণ্ড কৰা আছে। গুৰুফেলা বজাৰত কেইজনক দিছে? গুৰুফেলা বজাৰত কালিলৈকে জনা হিচাপত আমি 10 জনৰ নাম পাইছিলোঁ, আৰু বহুত হয়তো ভয়তে এইটো মানে কিবা কৰা নাই, আৰু হ'ব পাৰে, বাঢ়িবও পাৰে।